নমস্কাৰ, মই আচাৰ্য বিনয় কাশ্যপ। আজি আৰু এটা নতুন টপিক লৈ আহিছো যে আমি চন্দ্ৰ দেৱতা শৃংখলা ট্ৰেনজিটৰ ওপৰত আলোচনা কৰি আছো। যে চন্দ্ৰ দেৱতা যোৱা ভিডিঅ'ত আমি আলোচনা কৰিছিলো প্ৰথম ভাৱত যদি গোচৰ কৰে কেনেকুৱা ফল পায়। এতিয়া চন্দ্ৰ দেৱতা যদি দ্বিতীয় ভাৱত গোচৰ কৰে কেনেকুৱা প্ৰভাৱ আহিব জাতক বা জাতিকাৰ তাত, সেইটোৰ ওপৰত আলোচনা কৰিম। আমাৰ টপিকটো হ'ল কি যে মুন ট্ৰেনজিট from Lagna. চাওক, আমি যোৱাবাৰো আলোচনা কৰিছিলো, এবাৰো আমি কম যে চন্দ্ৰ দেৱতা পাৰ ডে 12 ডিগ্ৰীকে যায়। ঠিক আছে, এটা ৰাশি যিহেতু 30 ডিগ্ৰী হয়, তাৰমানে চন্দ্ৰ দেৱতা এটা ৰাশিত 2.5 দিন সময় থাকিব। মুন পাৰ চাইন চাইন কিমান থাকিব? 2.5 দিন থাকিব। এই 2.5 দিনত জাতক বা জাতিকাই কেনেকুৱা ধৰণৰ প্ৰভাৱ পাব, ভাল পাব নে বেয়া পাব, সেইটোৰ ওপৰত আজি আমি আলোচনা কৰিম। তাৰ আগতে আমি জানি লওঁ যে সামান্য সিদ্ধান্তবিলাক কি হয়। যদি কোনো প্লেনেট 1, 5, 9, 4, 10 এনেকুৱা ভাৱৰ অধিপতি হয়, জেনেৰেলি শুভ ফল দিয়ে। আৰু কেতিয়া শুভ ফল দিয়ে? যদি উচ্চ হয়। আৰু কেতিয়া দিয়ে? যেতিয়া শুভ গ্ৰহৰ লগত যুতি বান্ধে। উইথ গুড প্লেনেটৰ লগত যদি যুতি বান্ধে তেনে গ্ৰহই সদায় পজিটিভ ৰিজাল্ট দিয়ে। অশুভ প্ৰভাৱ কেতিয়া পাম? 6, 8, 12 এনেকুৱা ভাৱৰ অধিপতি যদি হয়, নিজ যদি হয়, বা sun with evil planet যদি হয়, তেনে সাধাৰণতে তেনে গ্ৰহবিলাকে দুষ্প্ৰভাৱ দিয়ে। আৰু দুটা ঘৰ আছে, যেনে 3 নম্বৰ আৰু 11 নম্বৰ। যিহেতু 30 ভাৱ হয়, তাত যিকোনো বস্তুৰ কাৰকত্ববিলাক কি হয়? বঢ়াই দিয়ে। ভাল হলে ভালটো বহুত বঢ়াই দিব, বেয়া হলে বহুত বেয়াটো বঢ়াই দিয়ে। চাওক, এই 2.5 দিনত চন্দ্ৰ দেৱতাই জাতক বা জাতিকাক গোচৰৰ সময়ত কেনেকুৱা ৰিজাল্ট দিয়ে। এখন আমি কুণ্ডলী লৈছো ৰেফাৰেন্স হিচাপে। আমি মেঘ লগ্ন লৈ আছো। লগ্ন যিকোনো হ'ব পাৰে, লগ্নটো হ'ব প্ৰথম ভাৱ, তাৰপিছত ছেকেণ্ড, থাৰ্ড এনেকুৱা ভাৱ হ'ব। তো আজি যিহেতু আমি ছেকেণ্ড ভাৱত চন্দ্ৰ ট্ৰেনজিটটো জানিম। ছেকেণ্ড ভাৱত যদি চন্দ্ৰ ভ্ৰমণ কৰে ট্ৰেনজিটৰ সময়ত কেনেকুৱা ধৰণৰ ৰিজাল্ট আহিব। চন্দ্ৰ দেৱতা লগ্নৰ পৰা যেতিয়া ট্ৰেনজিট ছেকেণ্ড হাউচত পৰিব, টকা পইচা বহুত আহে, গুড ইনফ্লো অফ মানি, টকা পইচা আহে সেই 2.5 দিনত যথেষ্ট পৰিমাণে। আৰু প্ৰব্লেমবিলাক ছল্ভ হয়। যদি কিবা প্ৰব্লেম থাকে সেইবিলাক ছল্ভ হয় এই 2.5 দিন পিৰিয়ডত। যদি কোনোবা চাকৰিৰ কাৰণে আছে, গ্ৰহৰ পজিশ্যন যদি ভাল, তেনেহ'লে ডিজায়াৰ জবটো এই 2.5 দিনত খুব ধুনীয়াকে পায়, টাইমত পায় জাতক বা জাতিকাই। আৰু লগতে এই 2.5 দিন বহুত স্মুথ যায় জাতক বা জাতিকাৰ, চব টেনশ্যনৰ পৰা ফ্ৰী হৈ যায়। যদি লগ্নৰ পৰা ছেকেণ্ড হাউচত শুভ প্ৰভাৱত, মানে 1, 5, 9, 4, 10 ভাৱৰ অধিপতি হয়, উচ্চ হয়, বা শুভ গ্ৰহৰ লগত যদি চুটি বান্ধি থাকে আৰু লগ্নৰ পৰা ছেকেণ্ড হাউচত যেতিয়া ভ্ৰমণ কৰে, এই চন্দ্ৰ দেৱতাই কেতিয়া এডভান্স ৰিজাল্ট দিব? যদি 6, 8 ভাৱৰ অধিপতি হয়, নিজ হয়, অশুভ গ্ৰহৰ লগত যদি যুটি বান্ধি থাকে আৰু লগ্নৰ পৰা যদি ছেকেণ্ড হাউচত যদি ট্ৰেনজিট কৰে, তেনেহ'লে তোৰ পেচেঞ্চ বহুত কমি যায়, লেক অফ পেচেঞ্চ, ধৈৰ্য বহুত কম হয় তেনে জাতক বা জাতিকাৰ। টকা পইচা খৰচ হয় আৰু শাৰীৰিকভাৱে দুৰ্বল হয়, বেমাৰ আজাৰ লাগে। যদি
পাপ প্ৰভাৱত চন্দ্ৰ দেৱতা লগ্নৰ পৰা ছেকেণ্ড হাউচত ভ্ৰমণ কৰি থাকে আৰু এই দুদিন তেওঁ সমস্যাত ভোগে এই সৰু সৰু বস্তুবোৰ আমি জানা দৰকাৰ যেতিয়া আমি এইবিলাক ভালকে বুজি পাম তেতিয়া এখন কুণ্ডলী ৰাশি চক্ৰ যাক কওঁ বা ট্ৰেনজিট আমি সেইবিলাক বুজি পাম চাওক বাৰে বাৰে কৈ আছো যে লগ্ন কুণ্ডলী হল মেইন লগ্ন কুণ্ডলীৰ পৰা আমি ইভেন্টবিলাক চাওঁ দশা অন্তৰ্দশা চাব লাগিব তাৰ পৰা চব বস্তুৱে চাই কিন্তু যে দিনবিলাক কেনেকুৱা যাব ভাল যাব নে বেয়া যাব সেইটো আমি ট্ৰেনজিটৰ পৰা চাম ট্ৰেনজিট লগ্নৰ পৰা চাব পাৰিম আমি ট্ৰেনজিট চন্দ্ৰ কুণ্ডলীৰ পৰাও চাওঁ আজি আমি লগ্ন কুণ্ডলীৰ কথা আলোচনা কৰি আছো লগ্ন কুণ্ডলীৰ পৰা যদি ছেকেণ্ড ভাৱত চন্দ্ৰ দেৱতা ভ্ৰমণ কৰে কেনেকুৱা ৰিজাল্ট পাব আজি আমি আলোচনা কৰিলো এনেকুৱা সৰু সৰু ইনফৰ্মেটিভ ভিডিঅ' আপোনালোকৰ সন্মুখত প্ৰায় আনি থাকিম যদি মোৰ ভিডিঅ' চাই ভাল লাগে তেনেহ'লে ইয়াক লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ